হেল্ল' মাই ডিয়াৰ ভিউৱাৰ্ছ লাৰ্ণাৰ্ছ এণ্ড স্পেচিয়েলি দ্য এছপেৰেণ্ট কেণ্ডিডেট অফ আছাম টেট টু থাউজেণ্ড টুৱেণ্টি ওৱান আজি এটা বিষয় যিটো বিষয়ত একেবাৰে সাধাৰণ দেখা গ'লেও কেতিয়াবা কেতিয়াবা এইবিলাক বিষয়ত আমাৰ কনফিউজন হয় আমাৰ নৰ্মেল নিয়মখিনি ঠিকেই আছে বা সাধাৰণ নিয়মখিনি আমাৰ ঠিকে আছে কিন্তু যেতিয়া আমি কিবা কম্পিটিটিভ এক্সাম দিবলৈ যাম তেতিয়া হ'ল তেতিয়া আমি চাব লাগিব কাৰণ ইমান ইজি আমাক নিশ্চয় দিবৰ চেষ্টা নকৰিব আমাক অলপ কনফিউজ কৰিব গতিকে সেই কনফিউজ দূৰ কৰিবৰ কাৰণেই আজি আকৌ আপোনালোকৰ কাৰণে মই এটা ক্লাছ প্ৰস্তুত কৰি লৈ আহিছোঁ যিটো ডিটাৰ্মিনাৰ্চৰ ওপৰত টপিকটো আচলতে চাম আৰু এনি এই চাম আৰু এনিৰ ব্যৱহাৰটোৰ আমাৰ কনফিউজন হয় আজি ক্লাছটো আপোনালোকে লাষ্ট লৈ চাব যে একদম শেষ হৈ যাব আজিৰ পৰা আৰু প্ৰব্লেম আপোনালোকৰ নাথাকে আৰু শেষত একেবাৰে শেষত এটা টপ মই ৰাখিছোঁ এনীৰ দাদাগিৰি এনীৰ কিছুমান দাদাগিৰি আছে যিটো দাদাগিৰি মই আজি আপোনালোকক ক্লিয়াৰ কৰি দিম যাতে এনীৰ ওপৰত আপোনালোকৰ দাদাগিৰি বাঢ়ি যায় ঠিক আছে বাৰু আহকচোন মই ক'ব চেষ্টা কৰিম পাৰফেক্ট ইউজেজ অফ ছাম এণ্ড এনি আহকচোন বাৰু যে ছাম মানে আমি জানো ছাম মানে হ'ল কিছুমান কিছু হয় ইন দ্য চেন্স অফ পেল আৰু এনি যাৰ অৰ্থ অসমীয়াত হ'ব যিকোনো ঠিক আছে আমাৰ ক্লিয়াৰ হ'ল ছামৰ মিনিং আৰু এনিৰ মিনিং এতিয়া আমি ক'ত ছাম ব্যৱহাৰ কৰোঁ আৰু ক'ত এনি ব্যৱহাৰ কৰোঁ এই বিষয়ে আলোচনা কৰোঁ আহকচোন নৰ্মেল এটা নিয়ম আছে আমি বহুত দিনৰ পৰাই আমি জানি আহিছোঁ আমি শিকি আহিছোঁ যে ছাম আচলতে পজিটিভ বা এফাৰ্মেটিভ চেণ্টেঞ্চৰ লগত হয় পজিটিভ মানে য়েছ সেই পজিটিভ বা এফৰমেটিভ চেণ্টেঞ্চৰ লগত আমি ছাম ব্যৱহাৰ কৰোঁ যেনেকুৱাকৈ আই হেভ ছাম ৱাটাৰ আই হেভ ছাম ৱাটাৰ মোৰ কিছু পানী আছে ইয়াতে চাব ৱাটাৰটো কিন্তু আনকাউণ্টেবল নাউন তাৰ লগত আমাৰ ছাম হৈছে আকৌ চাওক দ্বিতীয় উদাহৰণটো শ্বি হেভ ছাম পেঞ্চ তাইৰ কিছু কি আছে কলম আছে ইয়াতে আকৌ কিন্তু একাউণ্টেবল নাউন হৈছে গতিকে আমাৰ চামটো কাউণ্টেবল বা আনকাউণ্টেবল নাউনৰ দুটাৰ লগতে আমি ব্যৱহাৰ কৰিব পাৰোঁ এইটো একেবাৰে সাধাৰণ নিয়ম ইয়াতে এইকাৰণেই চাম হৈছে যিহেতু চেণ্টেঞ্চ দুটাই আমাৰ ইয়াতে পজিটিভ ক্লিয়াৰ হৈছে আকৌ যদি আমি ঠিক ইয়াৰ ওলটাত যাওঁ বা অপজিটটো যাব খোজোঁ এনিৰ ব্যৱহাৰটো আমি আলোচনা কৰিব খোজোঁ তেতিয়াহ'লে দেখিম এনিটো আমি কোনবিলাক চেণ্টেঞ্চৰ লগত ব্যৱহাৰ কৰোঁ তেতিয়া আমি দেখিম যে এনিটো আমি নিগেটিভ চেণ্টেঞ্চৰ লগত ব্যৱহাৰ কৰোঁ নিগেটিভ মানে আমি বুজি পাওঁ কি যেনে কোৱাকৈ আমাৰ নথ থাকিব বা ন' থাকিব তাৰমানে নিগেটিভ নহয়বোধক চেণ্টেঞ্চৰ লগত আমি এনি ব্যৱহাৰ কৰোঁ আৰু এক প্ৰকাৰ চেণ্টেঞ্চৰ লগত আমি এনি ব্যৱহাৰ কৰোঁ সেইটোৰ নাম হ'ল ইন্টৰগেটিভ তাৰমানে কুৱেশ্যন যিবিলাক চেণ্টেঞ্চত কুৱেশ্যন থাকে সেই কুৱেশ্যন থকা চেণ্টেঞ্চবিলাকত যদি চাম আৰু এনি ব্যৱহাৰ কৰিব দিয়ে সাধাৰণতে আমি এনি ব্যৱহাৰ কৰোঁ বা এনি ব্যৱহাৰ কৰিব লাগিব দুটা চেণ্টেঞ্চৰ লগত আমি এনি ব্যৱহাৰ কৰিব লাগিব এটা হ'ল নিগেটিভ চেণ্টেন্স আৰু এটা হ'ল ইণ্টৰগেটিভ চেণ্টেঞ্চ নিগেটিভ মানে নট থাকিব ইণ্টৰগেটিভ মানে কুৱেশ্যন থাকিব ঠিক আছে বাৰু এইটো একেবাৰে সাধাৰণ এইটো একেবাৰে ছিম্পুল আমাৰ নিয়ম এতিয়া যদি উদাহৰণত যাওঁ এটা নিগেটিভ চেণ্টেঞ্চ যদি দিওঁ আই ডণ্ট হেভ এনি মানি এনি মানি দিয়া হৈছে কিয় দিয়া হৈছে যুক্তিটো হ'ল যে ইয়াতে ডণ্ট দিয়া আছে তাৰমানে নিগেটিভ চেণ্টেন্স ক্লিয়াৰ তাৰ দ্বিতীয় চেণ্টেঞ্চটো যদি আপোনালোকে আহে বা ভাবে আই ডি হেজ এনি প্ৰব্লেম তাই কোনো প্রবলেম আছে নাকি কি আছে কুয়েশন আছে তার মানে একটু ইন্টরগ্রেটিভ সেন্টেন্স যার কারণে ই আমি এনি দিব লাগা হয়েছে এই দুটা নিয়ম একেবারে সিম্পল যে পজিটিভ থাকিলে আমি সাম ব্যবহার করু, সাধারণত জেনারেলি ইউজুয়ালি আর নেগেটিভ বা ইন্টরগেটিভ সেন্টেন্স থাকিলে আমি এনি ব্যবহার করু। একেবারে ক্লিয়ার এটা একটা সাধারণ এটা সিম্পল নিয়ম এতিয়া আমি যদি আলোচনা কৰিব যাওঁ যিটো মই নাম দিছিলোঁ এক্সেপচনেল অকণমান ব্যতিক্ৰম যিবিলাক আমাৰ কম্পিটিটিভ একজামবিলাকত অহাৰ পচিবিলিটি যথেষ্ট বেছি এই বিষয়ে আমি অকণমান গুৰুত্ব দিব লাগিব অকণমান মনোযোগ দিব লাগিব আৰু ক্লিয়াৰো হ'ব লাগিব আৰু মই কৈছোঁ নহয় একেবাৰে শেষলৈ মোৰ লগত থাকিব কাৰণ আজি এনিৰ দাদাগিৰি দেখিম ঠিক আছে বাৰু ছাম উইথ ইণ্টৰগ্ৰেটিভ একচেপশ্যনেল ইণ্টৰগ্ৰেটিভৰ লগত আচলতে এনি হয় কিন্তু চাব ইয়াতে ইণ্টৰগেটিভৰ লগতো আমাৰ চাম ব্যৱহাৰ কৰিব পাৰোঁ কেতিয়া কি পৰিস্থিতিত সেই কথাটো আহক ক্লিয়াৰ হওঁ যদি অফাৰ থাকে অফাৰ মানে কিবা দিব খোজা দিবলগীয়া বা ৱান্থ যদি আপুনি কিবা বিচাৰে আপুনি আপোনাক কোনোবাই কিবা দিব খুজিছে বা আপুনি কাৰোবাৰ পাছৰ পৰা কিবা বিচাৰিছে এই দুটা চেঞ্চত এই দুটা ক্ষেত্ৰত আমি আচলতে ইণ্টৰগেটিভ চেণ্টেঞ্চ বা কুৱেশ্যন হ'লেও আমি চাম ব্যৱহাৰ কৰিব পাৰোঁ আল্টিমেটলি ব্যতিক্ৰম কিন্তু চাওক উইল ইউ গিভ মি চাম চুগাৰ আপুনি মোক অকণমান চুগাৰ দিবনে আপুনি কি কৰিছে বিচাৰিছে গতিকে বিচৰাৰ ক্ষেত্ৰত ইয়াতে কি হৈছে আমাৰ চাম হৈছে অথচ কিন্তু কুৱেশ্যন আছে হ'ব লাগিছিল এনি যিহেতু কিবা দিব বিচৰা হৈছে বা আপুনি কিবা খুজিছে সেইকাৰণে ইয়াতে আমাৰ চাম ব্যৱহাৰ কৰা হৈছে ঠিক তেনেকুৱা কৰি এই বেলেগ ধৰণে কওঁ উই উড ইউ লাইক টু টেক চাম চুগাৰ আপুনি দিব বিচাৰিছে অফাৰ কৰিছে আপুনি বিচাৰিছে বা আপোনাক দিব বিচাৰিছে এনেকুৱা চেঞ্চত যদি কুৱেশ্যন থাকে তেতিয়াহ'লে আপোনালোকে ন' ডাউট চাম ব্যৱহাৰ কৰিব যদিও চেণ্ডেঞ্চটো কুৱেশ্যন ক্লিয়াৰ ঠিক আৰু অকণমান ব্যতিক্ৰম আছে আক টু নো আপনি যদি বিচাৰে বিচার কুৱেশ্যন আপুনি আপনি পৰা কিবা সুধিব বিচাৰিছে বা জানিব বিচাৰিছে আপুনি ইনকুৱাৰি কৰিছে ইনকুয়ার অফ তেতিয়া হলো কিন্তু আমি কোয়েশন থাকিলেও আমি সাম কৰিব লাগিব অকণমান ব্যতিক্ৰম কিন্তু দেই কেন ইউ ল্যান্ড মি সাম পেন আপুনি মোক কিছু কলম দিব পাৰিবনে ধাৰে দিব পাৰিবনে দেখিছে কুৱেশ্যন কিন্তু এটা চাম ব্যৱহাৰ কৰা হৈছে কিয় ব্যৱহাৰ কৰিছে আপুনি আপুনি খুজিছে আপুনি কিবা জানিব বিচাৰিছে আপুনি কিবা খুজিছে তেওঁ দিবও পাৰে নিদিবও পাৰে আপুনি বিচাৰিছে যাৰ কাৰণে এই চেণ্টেঞ্চবিলাকৰ ক্ষেত্ৰত খোজা চেণ্টেঞ্চবিলাকৰ ক্ষেত্ৰত কুৱেশ্যন কৰিলে আমি এনিৰ পৰিৱৰ্তে আমি চাম ব্যৱহাৰ কৰিম ক্লিয়াৰ হৈছে ঠিক তেনেকুৱা আৰু এটা এক্সাম্পল যদি নহয় ৱুড ইউ লাইক টু গিভ হিম চাম মানি আপুনি তেওঁক অকণমান টকা দিবনে দেখিছেনে তাৰমানে জানিব বিচাৰিছে আপুনি দিবও পাৰে নিদিব পাৰে জানিব বিচাৰিলে আপোনাক কোনোবাই কিবা দিব খুজিলে আপুনি কাৰোবাৰ পৰা কিবা বিচাৰিলে যদি কুৱেশ্যন মুডত হয় বা ইণ্টৰগেটিভ চেণ্টেছ হয় তেতিয়া আপুনি এনিৰ ঠাইত কুৱেশ্যন হ'লেও এনিৰ ঠাইত আপুনি চাম ব্যৱহাৰ কৰিব কথাটো একেবাৰে ক্লিয়াৰ হৈছে মোৰ বধৰে ভেৰি গুড এতিয়া আপুনি দেখিব ব্যতিক্ৰম ইয়াৰো আছে আমাৰ আমাৰ এনিৰো ব্যতিক্ৰম আছে এনিৰ কি ব্যতিক্ৰম উইথ এনি উইথ পজিটিভ পাথ নিগেটিভ ফিলিং এইটো অকণমান ইণ্টাৰেষ্টিং কথা এনিটো পজিটিভ চেণ্টেঞ্চৰ লগত আমি ব্যৱহাৰ কৰিব পাৰোঁ কিন্তু ফিলিংছটো হ'ব লাগিব নিগেটিভ নিগেটিভ ফিলিংছ মানে না না ফিলিংছ যিটোৰ পচিবিলিটি নাই নীল প্ৰায় সেই চেঞ্চবিলাকক আমি কি বুলি কওঁ নিগেটিভ ফিলিংছ গতিকে সেই পজিটিভ হ'লেও কিন্তু ফিলিংছটো যদি নিগেটিভ হয় তেতিয়াহ'লে কিন্তু আমি আচলতে পজিটিভ হ'লে আমি চাম দিব লাগে কিন্তু এইটো ক্ষেত্ৰত আমি আচলতে এনি দিব লাগিব দেই বন্ধুসকল আহকচোন হি নেভাৰ ইটছ এনি ফ্ৰুইটছ তেওঁ কেতিয়াও কোনো ধৰণৰ ফ্ৰুটছে নাখায় ইয়াতে আপোনালোকক মই এটা টেকনিক বা এটা টিপছ দিব খুজিম যে পজিটিভ অথচ ফিলিংছ নিগেটিভ এনেকুৱা চেণ্টেন্সবিলাকত সাধাৰণতে কি থাকিব আপোনালোকে জানে কিছুমান এপ্ৰক্সিমেটলি নিগেটিভ ৱৰ্ড আছে প্ৰায় নিগেটিভ ৱৰ্ড কিছুমান আছে যেনেকুৱা নেভাৰ যেনেকুৱা হাৰ্ডলি যেনেকুৱা আপুনি পাব উইডাউট স্কেচলি চেলডম এনেকুৱা কিছুমান আপুনি নিগেটিভ ৱৰ্ড পাব যদি পজিটিভ চেণ্টেঞ্চত সেই নিগেটিভ ৱৰ্ডবিলাকৰ যিকোনো এটা থাকিব তেতিয়াহ'লে আচলতে নিয়মত আপুনি পজিটিভ থাকিলে আপুনি চাম ব্যৱহাৰ কৰিব লাগে কিন্তু ইয়াতে আপুনি আচলতে এনি ব্যৱহাৰ কৰিব লাগিব উদাহৰণ মই আপোনালোকে এটা দিলোঁ আকৌ কৈছোঁ সি নেভাৰ নেভাৰ ৱৰ্ডটো আছে ইটছ এনি ফ্ৰুইটছ তেওঁ কেতিয়াও কোনো প্ৰকাৰৰ আচলতে ফ্ৰুইটছ নাখায় গতিকে ক্লিয়াৰ হৈছে কথাটো যে পজিটিভ চেণ্টেঞ্চ থাকিলেও যদি তাৰ চেঞ্চটো নিগেটিভ হয় বা ন বোধক হয় নহয় বোধক হয় তেতিয়াহ'লে কিন্তু আমি তাতে এনি ব্যৱহাৰ কৰিব লাগিব কিন্তু থাকিব লাগিব নিগেটিভ ৱাৰ্ড যেনেকুৱা নেভাৰ যেনেকুৱা আপুনি ক'ব পাৰে উইডাউট যেনেকুৱা ক'ব পাৰে আপুনি হাৰ্ডলি তেনেকুৱা যেনেকুৱা স্কেৰছলি যেনেকুৱা চেলডম ইত্যাদি দ্বিতীয় চেণ্টেঞ্চটো লৈ আহক আপোন আপোনালোকে হি লেফ দ্য হাউচ উইদাউট এনি মানি তেওঁ ঘৰটো এৰিছে কিন্তু কোনো টকা পইচা এৰি থৈ যোৱা নাই চেণ্টেঞ্চটো আচলতে পজিটিভ কিন্তু ইয়াৰ ফিলিংছটো নিগেটিভ উইডাউট দি পেলাই ইয়াৰ ফিলিংছটো নিগেটিভ কৰা হৈছে যাৰ কাৰণে আচলতে পজিটিভ চেণ্ডেছ মতে চাম দিব লাগিছিলে কিন্তু ইয়াতে এনি দিব লাগিব কাৰণটো আপোনালোকে কওক কাৰণটো ফিলিংছটো নিগেটিভ যদিও চেণ্ডেছটো পজিটিভ আৰু এটা এক্সাম্পল যদি আপোনালোকে লয় দেয়াৰ ইজ হাৰ্ডলি এনি পেট্ৰল ইন দ্য কাৰ এই পেট্ৰলটোত পেট্ৰল নাই বুলি ক'ব পাৰে এই কাৰটোত পেট্ৰল নাই গতিকে হাৰ্ডলি ইয়াতে ব্যৱহাৰ কৰা হৈছে সেন্টেস্ত পজিটিভ কিন্তু হার্ডলি ওয়ার্ডে ইয়ার ফিলিংস্তু নেগেটিভ করেছে যার কারণে ইয়ার আসল সাম হব লাগিছিল এস ফার দ্য ফর ফর্মুলা যে পজিটিভ সেন্টেস আমি সাম ব্যবহার করি কিন্তু ইয়ার যে যেহেতু নিগেটিভ কিয় ফিংস্তু নেগেটিভ হয়েছে কারণ এটা হার্ডলি দেওয়া হয়েছে যার কারণে ইয়ার আমি এনি ব্যবহার করবো সামর পরিবর্তে মর মধ্যে ক্লিয়ার হয়েছে আৰু এটা টপিক আপনাদের মানে কিন্তু শেষ হয়ে থাকব যেটি হল এনির দাদাগিরি তো এনিৰ যেহেতু দাদাগিরি আছে ওপৰত আমাৰ আমার দাদাগিরি এইটো কথা যদি আপনি বুঝি পায় কোনটো কথা যে এনিৰ দাদাগিরি ইউ কেন টেক এনি কিন্তু পজিটিভ কিন্তু যদি সেন্স থাকে ইউ কেন টেক এনি তেতিয়া কিন্তু ইয়াত আমি কি দিব লাগিব এনি দিব লাগিব এনির দাদাগিরি পজিটিভ সেন্ডেস জোর করে আইসি দাদাগিরি ঠিক তেনেকুৱা হি মে' আস্ক মি এনি কুৱেশ্যন তেওঁ মোক যিকোনো কুৱেশ্যন সুধিব পাৰে বুজি পাইছেনে এনিৰ দাদাগিৰিটো তাৰপিছত দেখক আৰু এটা হি কেন কাম হিয়াৰ এনি টাইম তেওঁ যিকোনো সময়তে মোৰ তাতে আহিব পাৰে দাদাগিৰি এনিৰ যিকোনো সময় আচলতে চেঞ্চটো চাব আপোনালোকে এইবিলাক ক্ষেত্ৰত আচলতে যেতিয়া কম্পিটিটিভ এক্সামবিলাক হয় আপোনালোকে বেছিকৈ মানে ভাবিব লাগিব চেঞ্চ অফ দ্য চেণ্টেঞ্চ মুড অফ দ্য চেণ্টেঞ্চ মুডটো আপুনি ধৰিব পাৰিলে চেঞ্চটো আপুনি ধৰিব পাৰিলে আপোনাৰ লাইফতো প্ৰব্লেম নহয় আৰু মই সেইটো ফ্ৰম দ্য ভেৰি বিগিনিং আই হেভ বিন ট্ৰাইং টু ক্লিয়াৰ দ্য মুড অফ দ্য চেণ্টেঞ্চ মই আচলতে চেণ্টেঞ্চৰ মুডখিনি ক্লিয়াৰ কৰিবৰ চেষ্টা কৰি আছোঁ আপোনালোকে মোৰ লগত যুক্ত হৈ থাকিব আৰু এটা এক্সাম্পল যদি লয় ইফ নিড এনি হেল্প যদি আপোনাৰ কিবা প্ৰয়োজন হয় দৰকাৰ হয় হেল্পৰ কাম টুমি মোৰ ওচৰত আহক মই চল্ভ কৰি দিম দাদাগিৰি মোৰ দাদাগিৰি বুজি পাইছেনে কথাটো গতিকে ইফো থাকিব পাৰে কিছুমান চেণ্টেঞ্চত কণ্ডিচনেল থাকিব পাৰে যদি আপোনাৰ প্ৰয়োজন হয় যদি আপোনাৰ দৰকাৰ হেল্প হয় দৰকাৰ যদি নিড হয় তেতিয়াহ'লে আপুনি মোৰ ওচৰত আহিব পাৰে দেখিছেনে এনিৰ দাদাগিৰিটো গতিকে এনেকুৱা চেণ্টেঞ্চবিলাকত এনিয়ে দাদাগিৰি কৰি আহিব হয় অথচ এইবিলাক চেণ্টেন্স পজিটিভ চেণ্টেঞ্চ তাৰপিছতো এনি দম দি পেলাই দাদাগিৰি কৰি পেলাই আহে গতিকে এনিৰ দাদাগিৰি মৰ বোধেৰে আজিৰ পৰা দাদাগিৰি এতিয়া আমাৰ যিহেতু আমি বুজাত ক্লিয়াৰ হৈছোঁ ইয়াৰ পিছত মই আৰু এনেকুৱা ইণ্টাৰেষ্টিং কিছু ক্লাছ লৈ আপোনালোকৰ মাজত আহিম আপোনালোকে মোৰ লগত নিশ্চয় থাকিব আজিলৈকে আহিছোঁ ধন্যবাদ